গৰজি উঠিল আৰক্ষীৰ বন্দুক। মৰাণৰ খোৱাঙত এনকাউণ্টাৰ। আলফা স্বাধীনৰ নাম লৈ কোন নামিছে ধন সংগ্ৰহ অভিযানত? উজনিৰ জিলাই জিলাই সষ্টম সেনা আৰক্ষী। তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, চৰাইদেউত একেলগে চলিল সেনা আৰক্ষীৰ মাৰাথন অভিযান। অভিযানৰ সময়তে জালত পৰিল আলফা স্বাধীনৰ দুই লিংকমেন পুষ্পাঞ্জলি গগৈ আৰু হেম চেতিয়া। ডিব্ৰুগড়ত জালত পৰা পুষ্পাঞ্জলি গগৈৰ পৰা নগদ 3 লাখ টকাৰ বিপৰীতে খোৱাঙত ধৃত হেম চেতিয়াৰ পৰা উদ্ধাৰ হ'ল 27,000 টকা। ইয়াৰ পাছতে ঘটনাৰ অধিক ক্লু লাভৰ সন্ধানত তৎপৰতাৰে নামি পৰিল সেনা আৰক্ষী। হেম চেতিয়াক লগত লৈ তিনিঠেঙীয়াত চলিল দাবী কৰি জমা ৰখা ধনৰ সন্ধান। তিনিঠেঙীয়াতে গ্ৰেনেড দলিয়াই হেম চেতিয়াই পলায়নৰ অপচেষ্টা কৰাৰ অভিযোগ আৰক্ষীৰ। গুলীৰে প্ৰত্যুত্তৰ দিলে অভিযানকাৰী আৰক্ষীয়ে। সম্প্ৰতি অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে সুভৰিত গুলীবিদ্ধ প্ৰাক্তন আলফা সদস্যজন। হেম চেতিয়াক এক্সামিন কৰিলোঁ, তো ঘৰত এটা অভিযান চলিছিলে, প্ৰায় 1 লাখ টকামান চিজ হ'ল। তো তিনিঠেঙীয়া গাঁৱত আমাৰ এটা জইণ্ট টীম গ'ল, তাতে গ্ৰেনেড তেওঁৰ হাতত দেখা গ'ল। ডিচাৰ্ম কৰিবলৈ আমাৰ পুলিচ ফায়াৰ কৰিলে। হেম চেতিয়া কোৱা মতে সি আগতে আলফাত আছিলে আৰু 99 চনত চৰেণ্ডাৰ কৰিছিল। পইচা পোৱা গৈছে আৰু তেওঁ কিছুমান বিজনেছমেনৰ পৰা তেওঁ পইচা লৈ পাইছিলে আৰু কিন্তু প্ৰায়খিনি পইচা তেওঁ বেলেগ লিংকমেনৰ পৰা পাইছিলে। পুষ্পাঞ্জলি গগৈ তিনিচুকীয়া জিলাৰ দিহিং গাঁৱৰ বাসিন্দা। আলফা স্বাধীনৰ হৈ অঞ্চলটোত ব্যৱসায়ীসকলৰ পৰা ধন দাবীৰ অভিযোগ মহিলাগৰাকীৰ বিৰুদ্ধে। দুয়োগৰাকীৰ পৰা জব্দ কৰা ধনৰাশি দাবী কৰা ধন হয়নে নহয় সেই সম্পৰ্কত অব্যাহত আছে তদন্ত। ইফালে ধন দাবীৰ ঘটনা সন্দৰ্ভত বিদ্ৰোহী সংগঠনটোৱে দিছে স্পষ্টীকৰণ। কাকোপথাৰৰ ব্যৱসায়ী ঠিকাদাৰক ধন দাবী কৰা নাই আলফা স্বাধীনে। গ্ৰেপ্তাৰ হোৱা লোকৰ সৈতে কোনো যোগসূত্ৰ নাই বুলিও স্পষ্ট কৰি আলফা স্বাধীনৰ নামত ধন সংগ্ৰহ কৰা লোকক ৰাইজৰ আদালতত ৰাইজৰ দ্বাৰা কঠোৰতম শাস্তি প্ৰদান কৰিবলৈ আহ্বান জনাইছে বিদ্ৰোহী সংগঠনটোৱে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ আৰু মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।